এজন সেনা জোৱানৰ দুগৰাকী পত্নী। জোৱানজন এমাহ পূৰ্বে ছুটীত ঘৰলৈ আহিছিল, কিন্তু নিশা হঠাৎ সংঘটিত হ'ল ভয়ংকৰ ঘটনা। পৃথিৱী এৰি চিৰ বিদায় ল'লে সেনা জোৱানজনে। হয়, পূজাৰ আনন্দৰ মাজতেই মেৰাপানীত সংঘটিত হ'ল এই শোকাবহ ঘটনাটো। এইজন ভাৰতীয় সেনাবাহিনীৰ জোৱান বেণুধৰ বৰা। বেণুধৰ বৰাৰ আকৌ দুগৰাকী পত্নী। বেণুধৰ অৰুণাচল প্ৰদেশত কৰ্মৰত হৈ আছিল। শেহতীয়াভাৱে এমাহৰ ছুটীত আহিছিল ঘৰলৈ, কিন্তু নিশা ঘৰত উদ্ধাৰ হয় সেনা জোৱানজনৰ মৃতদেহ। অভিযোগ অনুসৰি দুই পত্নীয়ে দীৰ্ঘদিনে বেণুধৰক শাৰীৰিক মানসিক নিৰ্যাতন চলাই আহিছিল। সেয়ে ছুটীত আহিলে নিজ গৃহৰ পৰিৱৰ্তে বায়েকৰ ঘৰতেই আশ্ৰয় লৈছিল। দুই পত্নীৰ মাজত সমকামিতাৰ সম্পৰ্ক থকা বুলি গুৰুতৰ অভিযোগ উত্থাপন। দুই পত্নীৰ সম্পৰ্কত হেঙাৰ হোৱা বাবেই স্বামীক অত্যাচাৰৰ অভিযোগ। বেণুধৰ বৰাৰ মৃত্যু সহজভাৱে ল'ব পৰা নাই পৰিয়ালে। দুই পত্নীৰ বিৰুদ্ধে স্বামীক হত্যাৰ সন্দেহ পৰিয়ালৰ। মোৰ মামা হয়, মামাই মানে এই ছুটীত যেতিয়া আহে না মামীহঁতে মানে মামাৰ ওপৰত খুব অত্যাচাৰ চলায়। মানে আগতে বহুবাৰ এনেকৈ হত্যাৰ উদ্দেশ্যে মানে ডিঙি চেপিও ধৰিছে, ৰ'দেও মাৰে। মামাই আমাক মাজে সময়ে কৈ থাকে মানে, আৰু মানে পইচা পাতি একো মানে মামাই চুব নাপায়। ATMটো নিজৰ নামত জইন একাউণ্ট আছে, ATMৰ পৰা পইচা উলিয়াই চব নিজে খৰচ কৰে মানে। আৰু মদ পানীও খায় মামীহঁতে। আৰু দুইগৰাকী মামীয়ে মানে প্ৰি প্লেনিং মাধা জানে আমাৰ মানে সন্দেহ হৈছে মানে। তাৰপৰা অ' মা বোলে ভাইটি মাই নাই, মই বোলো নাই ক'লে গ'লহি। তাৰপৰা বোলে নাই একেবাৰে নাই বোলে, মৰিলে বোলে তেনেকৈ কৈছে। মই বোলো আৰে ল'ৰাটো কালি পৰি দেখি আহিছোঁ, কেনেকৈ মাৰিব। আৰু এহেঁতি মাৰিম মাৰিম কৈয়ে থাকে অনবতে, আৰু ৰ'দে মাৰে। সেইদিনাখন আজি দুদিনমানৰ আগত এই ঘৈণীয়েকে খিৰিকী দৰ্জা গোটেই ভাঙিয়ে মাৰিয়ে থাকে অনবতে। তাৰপৰা খিৰিকী দৰ্জা ভাঙে, ভাঙি পেলাই চকী এখনো নাই, চব ভাঙে। মাইকীজনীয়ে ভাঙে, টিভি এটা ভাঙিলে কালি পঢ়ি, ফ্ৰিজ ভাঙিলে, চব ভাঙে। ল'ৰাটোৱে তাই কিনি দি থৈহে যায়, তাই ভাঙি পেলায়। এনেকুৱা মানুহ, এইখিনি ওচৰ মানুহ চবেই জানে। মানে হাফ পেণ্ট পিন্ধিব পিন্ধি গোটেই এখন প্ৰৱেশ দি ফুৰে, গোটেই মানুহে জানে। আৰু আমাৰ সন্দেহ, তাই মাৰিছে, তাই মাৰিম বুলি কৈছে। আমি আগতেও মানা কৰিছিলোঁ, ভাইটি মানুহজনীয়ে মাৰি থাকে, তোক মাৰি পেলাব, এবাৰ নাহিবি। সি কৈছে অ' বা এইবিলাক কাইলৈ পৰিলে ইটাই সোমাওঁ, আৰু বোলে ক'ত থাকিমহি মই, এইবিলাক ঘৰলৈতো যাবহে লাগিব। সেইদিনাখন কৈছে বোলে সেইকেইজনীয়ে মোক খেদি লৈ ফুৰিছে, বাই বোলে ইয়াতে শুই দিওঁ, শুংচোন বোলে পাৰি দে পকাতে। মই পকাতে সেই টচকাখন পাৰি পেলাই শুবলৈ দিছোঁ আঁঠুৱা আঁঠু তৰি। সেইদিনা মোৰ আলহী আছে, সেই আলহীকেইজনেও ক'ব গৈছে। তাৰপৰা বোলে সিহঁতি পইচা বোলে পায়, বহুত দৰমহা পায়। গোটেই পইচাখিনি সিহঁতি ভাগ কৰি দুইজনীয়ে দুটুপুলালৈ ফুৰে, সি এটকাও নাপায়। আৰু চাকৰি থকা জেগাত পইচা আমাৰ পৰা খোজে ফোন কৰি কৰি। আমি হেৰি মোবাইলত পইচা ভৰাই দিওঁ, এই দোকান আছে ওচৰতে, দোকানত দুশ তিনিশলৈকে ভিক্ষা মাগেহি, ইমান ডাঙৰ চাকৰিটো কৰি পেলাইনি। চোৱাচোন বাৰু, এনেকৈ মানুহে দিন খটাই জানো। এতিয়া মানুহটোকে মাৰি পেলালে, চোৱাচোন বাৰু, জীয়াই জীয়াই হে মানুহটোকে মাৰি পেলালে। পত্নী কেইগৰাকী? দুজনী, এজনী তাই নিজে গোটাই লৈছেহি, গোটাই লৈছে। তেতিয়া যেতিয়া গোটাইছিলে নহয়, আমাৰ ভাইটি পলাই ফুৰিছিলে, আমাৰ টেঙানি বাগান আছে, তাত লুকাই আছিলেগৈ। অ' একদম আনি বিচাৰি একদম ধৰি কামাখ্যাত বিয়া পতাই দিলেগৈ। তাই নেপাতে, তাই সি কোনো পধে নেপাতে। এতিয়াও মই তিৰোতা বুলি সি হেৰিয়ে লোৱা নাই, সিহঁত হেঁটুটো লৈ থাকে। এতিয়াও তাই সি নিজৰ মাইকী বুলি কাকো পইচাই নিদিয়ে, নিদিয়ে, তাইহে অকল। আৰু দুইজনী মানুহটো আহিলে ইফালে এজনী গুচি যাব, সিফালে এজনী গুচি যাব। তাৰপৰা হেৰি মানুহটো এই ভয়ত মানে যদি মানুহটো নাথাকে তেতিয়া দুইজনী মিলি থাকিব, মোটা মাইকী গোটেই এনেকুৱা। অঁ আছে, তেনেকুৱা সম্পৰ্ক আছে সিহঁতৰ। এনেকুৱা মানে এনেকুৱা মানুহ দেখিলোঁ। ঐ আৰু ৰ'দে খুচিছে আৰু কেইদিনমানৰ আগত, এনেকুৱা চকু গুৰিত ৰ'দে খুচে মায়ে। এতিয়া মাৰিলে কি, সিহঁতৰ একালি পঢ়ি দৰৱ আনিছে, দৰৱ মাৰি মোৰ আনটা দৰৱ খুৱাই দিছে, দৰৱ খুৱাই দিছে, দৰৱ খুৱাই যাওক। সেনা জোৱান বেণুধৰ বৰাৰ কেনেকৈ কি পৰিস্থিতিত মৃত্যু হ'ল, আৰক্ষীৰ তদন্ততহে পোহৰলৈ আহিব। মেৰাপানীৰ পৰা ৱাহিদুৰ ৰহমানৰ ৰিপৰ্ট, অসম লাইভ 24।